গুড মৰ্নিং মই এটা ভিডিঅ' আপলোড কৰিছিলোঁ নিযুত মইনা আৰু নিযুত বাবু আঁচনিৰ ওপৰত তোমালোকে কিছুমান কমেণ্ট কৰিছে যে এইখন নটিচ তোমালোকে নিজে বনাইছা নেকি এনেকুৱা তাৰপিছত মই এতিয়া তোমালোকক কিছুমান বস্তু দেখুৱাবলৈ বিচাৰোঁ এই নটিচখন চোৱা তোমালোকে এইখন হ'ল আনন্দৰাম ঢেকিয়াল ফুকন মহাবিদ্যালয়ৰ নটিচ এইখন নটিচ পঠাইছে 25 এখন নটিচ পঠাইছে তেওঁলোকলৈ যিখন নটিচত প্ৰত্যেকখন কলেজতে ষ্টুডেণ্টক এৱাৰনেছ কৰিব দিছে যে নটিচত কি লিখিছে দিছ ইজ টু ইনফৰ্ম অল ইউনিভাৰ্চিটি ষ্টুডেণ্ট আণ্ডাৰ দ্য মুখ্যমন্ত্ৰী নিযুত মইনা আঁচনি MMN এইটো শ্বৰ্ট ফৰ্মত লিখিছে আৰু মুখ্যমন্ত্ৰী নিযুত বাবু আঁচনি MMNBA স্কিম ডেট এজ পাৰ নটিফিকেশ্যন ইছ্যুড বাই ডাইৰেক্টৰ অফ হায়াৰ এডুকেশ্যন মই ক'লোঁ নহয় তোমালোকক ডাইৰেক্টৰ অফ হায়াৰ এডুকেশ্যনৰ পৰা নটিচখন আহিছে মাষ্ট লিংক দেয়াৰ আধাৰ কাৰ্ড উইথ দেয়াৰ ৰেচপেক্টিভ বেংক একাউণ্ট চোৱা মই সিদিনা কৈছিলোঁ নহয় এইটো আহি গৈছে দেখিছেনে কিছুমান বস্তু চোৱা ডিপাৰ্টমেণ্টেল থাকে মানে ডিপাৰ্টমেণ্টৰ পৰা ডিপাৰ্টমেণ্টেলৈ গুচি যায় তো সকলো হাতত নাথাকে যেতিয়া নটিফিকেশ্যনখন পাব্লিকলি কৰি দিয়া হয় তাৰপিছতহে গম পোৱা যায় বুজিছা নহয় সেইকাৰণে কিছুমান নটিচ মানে আগতে যদি গম পাওঁ তোমালোক নটিচটো দি দিওঁ গম পোৱাটো তোমালোক কৈ দিওঁ কাৰণ তোমালোক সুধি থাকা যাতে কিবা আপডেট আহিলে ক'বা বুলি তো কৈ দিয়া যায় কিন্তু আকৌ কিছুমান এনেকুৱা কুৱেশ্যন আহি যায় ঠিক আছে বাৰু চোৱা এতিয়া ৰিচিভিং বেনিফিট থ্ৰু ইডাৰ আধাৰ বেছড পে'মেণ্ট ছিষ্টেম ABPS মানে আধাৰ বেছড পে'মেণ্ট তোমালোকৰ যিটো পে'মেণ্ট হ'ব এতিয়া আধাৰ বেছড হ'ব মানে তোমালোকৰ আধাৰ কাৰ্ড লিংক থাকিলে তোমালোকৰ পে'মেণ্টটো পোৱাত সহজ হ'ব ষ্টুডেণ্ট হু ডু নট প্ৰচেছ এন আধাৰ কাৰ্ড আৰ এডভাইজ টু এপ্লাই ফৰ দ্য ছেম ইমিডিয়েটলি আৰু যিসকলৰ আধাৰ কাৰ্ডটো এতিয়ালৈ লিংক কৰা নাই তো অতিকৈ সোনকালে লিংক কৰিব দিছে কাৰণ তোমালোকৰ এতিয়াও বৰ্তমানৰ তোমালোকে হেৰি পোৱা নাই এতিয়ালৈ মানে তোমালোকৰ মে' মাহৰ মুখ্যমন্ত্ৰী যিটো নিযুত মইনা আঁচনি সেইটো এতিয়ালৈ পোৱা নাই তাৰপিছত তোমালোকৰ সেইকাৰণে তোমালোকে অতি সোনকালে এইটো কৰি লোৱা আৰু মই লাষ্ট ভিডিঅ'ত তোমালোকক এইটো এডভাইচ কৰিছিলোঁ তোমালোকে সোনকালে কৰি লোৱা এই যিখিনি কাম আছে তাৰপিছত তোমালোকৰ পে'মেণ্টটো সোমাই যাব তাৰপিছত চোৱা ষ্টুডেণ্ট হু ডু নট প্ৰচেছ এন আধাৰ কাৰ্ড আৰ এডভাইজ টু এপ্লাই ফৰ দ্য ছেম ইমিডিয়েটলি এইটো ইমিডিয়েটলি কৰিবলৈ দিছে তোমালোকক আৰু তোমালোকে নিজে চেক কৰি ল'বা যে তোমালোকৰ আধাৰখন বেংক একাউণ্টৰ লিংক আছে এইটো তোমালোকে নিজে চাব পাৰিবা তাৰপিছত তোমালোকৰ বেংক কলেজত নহ'লে তোমালোকে নিজৰ মোবাইলটো চাব পাৰিবা মোবাইলটো শিকাই দিম কেনেকৈ চাব লাগে যদি তোমালোকে এটা ভিডিঅ' আপলোড কৰি দিম কেনেকৈ কৰিব লাগে যদি তোমালোকে বিচৰা ঠিক আছে এতিয়া চোৱা নেক্সট চোৱা অল বেনিফিচিয়াৰী আৰ হাৰবাই ইনষ্ট্ৰাক্টেড এণ্ড ইনচিউড ডেট দিয়াৰ বেংক একাউণ্ট আৰ প্ৰপাৰলি লিংক তোমালোকৰ প্ৰপাৰলি লিংক হ'ব লাগিব বুজি পাইছানে তোমালোকৰ উইথ আধাৰ এণ্ড টু এভইড এনি ফেলাৰ ৰিচিভিং দ্য লিখিছে স্কিম বেনিফিট তোমালোকৰ যদি মানে এইটো এইকাৰণে কৰিছে বুলি কৈছে যে অস্বস্থতা হওক প্লাছ তোমালোকৰ ফেইলাৰ নহওক ট্ৰেনজেকশ্যনটো এনেকুৱা কিবা নিয়মত এইটো কৰিছে এইবাৰ বহুত সকলোৰে মানে এইটো প্ৰব্লেম আছিল ন যে মানে নিযুত মইনা আৰু নিযুত বাবু আঁচনিটো অহা নাই এই দুয়োজনৰ কাৰণে আৰু মোক কমেণ্ট কৰিছিল যে নিযুত বাবু আঁচনিৰ কাৰণে ভিডিঅ' এটা লাগে ছাৰ এইটো এটা নিযুত বাবুৰ ওপৰতে ভিডিঅ' তোমালোকৰ এইটো মই অনলি নিযুত মইনাৰ ওপৰত নিযুত বাবু আঁচনি কৈছোঁ মানে দুয়োটাৰ ক্ষেত্ৰতে এইটো ভিডিঅ' প্ৰযোজ্য হ'ব তোমালোকে নিযুত বাবু আঁচনি আৰু নিযুত মইনা আঁচনি তোমালোকে নিজে কি কৰা তোমালোকে নিজৰ বেংক একাউণ্টটো আধাৰ কাৰ্ডৰ লগত লিংক কৰা তেতিয়া তোমালোকৰ পে'মেণ্ট ফেইলাৰ নহয় আৰু এইটো অতি সোনকালে কৰিব দিছে ঠিক আছে এইটো অতি সোনকালে কৰাৰ পিছত তোমালোকৰ বাকী পে'মেণ্ট আহি যাব চোৱা এখন অফিচিয়েল নটিচ হয় যিখন আনন্দৰাম ঢেকিয়াল ফুকন মহাবিদ্যালয়ৰ নগাঁৱৰ পৰা তেওঁলোকৰ ষ্টুডেণ্টক এইখিনি দি দিছে আৰু তেওঁলোকে কৰিব পাৰিছে তেওঁলোকে নিজে বনোৱা নাই ন গভমেণ্ট কলেজ এখনে তেওঁলোকক হায়াৰ এডুকেশ্যনৰ পৰা দিছে আৰু ইয়াত ক্লিয়াৰলি মেনশ্যন কৰি দিছে যে চোৱা এইটো মই দেখুৱাইছোঁ তোমালোকক ডাইৰেক্টৰ অফ হেল্থ হায়াৰ এডুকেশ্যন ইয়াৰ পৰা নটিচখন আহিছে প্লাছ তোমালোক আৰু এটা কথা জনাই দিব বিচাৰোঁ এইটো অনলি এখন কলেজ নহয় প্ৰত্যেকখন কলেজতে তোমালোকে এইটো PDF পাই যাবা তোমালোকে যদি নিজে চোৱা তেনেকৈ পাই যাবা বড়োলেণ্ড ইউনিভাৰ্চিটিটো গৈছে সকলোতে তোমালোকে এইটো PDF পাই যাবা তোমাৰ সকলোৱে নিজে নিজৰ ইউনিভাৰ্চিটিবিলাকক মানে নিজে কলেজবিলাকে তেওঁলোকৰ ষ্টুডেণ্টখিনি এৱাৰনেছ কৰিবৰ কাৰণে এইটো কৰি দিছে ঠিক আছে এইটো ভিডিঅ'ত মই তোমালোকক এইটো শ্বৰ্ট দিলোঁ তোমালোকে এতিয়া নিজৰ বেংক একাউণ্টটো আধাৰ কাৰ্ডৰ লগত লিংক কৰি লোৱা তাৰপিছত অতি সোনকালে কৰা যিহেতু বহুতে পে'মেণ্ট পোৱা নাই আৰু বহুতে মোক সুধি আছে কেতিয়া আহিব পে'মেণ্ট আৰু সেইকাৰণে এতিয়া কেতিয়া আহিব ডাইৰেক্টটো কোনো অফিচিয়েল আপডেট অহা নাই যাতে মই ভিডিঅ' বনোৱা নাই আৰু মই তোমালোক কৈছোঁৱেই যেতিয়ালৈ অফিচিয়েল আপডেট নাই তেতিয়ালৈ মই ভিডিঅ' নবনাওঁ বুলি এতিয়া আপডেট এটা পাইছোঁ তো তোমালোকৰ ওপৰত ভিডিঅ' বনাই আছোঁ ঠিক আছে তোমালোকে তেনেহ'লে আজিলৈ এইখিনি আৰু তোমালোকে সেই কৰিবা লাইক ছাবস্ক্ৰাইব কৰিবা আৰু তোমালোকৰ হোৱাটছএপ গ্ৰুপত জইন হ'বলৈ ফিউচাৰ আপডেট পাবৰ কাৰণে ঠিক আছে থেংক ইউ